তেতিয়া তেওঁ নিজৰ বাৰজন শিষ্যক ওচৰলৈ মাতি অসুচী আত্মাক খেদাবলৈ আৰু সকলোবিধৰ ৰোগ আৰু সকলোবিধৰ নৰিয়া সুস্থ কৰিবলৈ তেওঁলোকক ক্ষমতা দিলে। সেই বাৰজন পাচনীৰ নাম এই প্ৰথম চিমোন, যিজনক পিতৰো বোলে, আৰু তেওঁৰ ভায়েক আন্দ্ৰিয়, শিৱদিয়ৰ পুতেক জাকুব আৰু তেওঁৰ ভায়েক জোহন, ফিলিপ আৰু বাৰ্টলময় থোমা আৰু কৰ্টোলা মঠি, আলফয়ৰ পুতেক জাকুব আৰু তদ্দেয় কণানী চিমোন আৰু ইস্কৰটিয়া যীহুদা, এওঁৱে তেওঁক শত্ৰুৰ হাতত শুদাই দিছিল। এই বাৰজনক যীশুৱে পঠাই দি এই আদেশ দিলে বোলে, পৰজাতিবিলাকৰ কোনো বাটেদি নাযাবা, সমৰিয়াৰ কোনো নগৰত নোসোমাবা, কিন্তু তাতকৈ ইছৰাইল বংশৰ হেৰুৱা মেৰৰ ওচৰলৈ যোৱা আৰু যাওঁতে যাওঁতে ঘোষণা কৰি ক'বা, স্বৰ্গৰাজ্য ওচৰ হ'ল, নৰিয়াবিলাকক সুস্থ কৰিবা, মৃত্যবিলাকক তুলিবা, কুষ্ঠৰোগীবিলাকক সুচী কৰিবা, ভূতবোৰক কেৰাবা, বিনামূল্যে তোমালোকে পালা, বিনামূল্যেই দান কৰিবা। তোমালোকে নিজ নিজ ঠঙালিত সোণ বা ৰূপ বা তাম আৰু বাটৰ নিমিত্তে জুলুঙা নাইবা দুঠা চোলা পাদুকা লাখুটি এইবোৰ নল'বা, কিয়নো বনোৱা নিজৰ আহাৰৰ যোগ্য। আৰু তোমালোকে যিকোনো নগৰত বা গাঁৱত সোমোৱা তাত কোন মানুহ যোগ্য ইয়াৰ বিচাৰ ল'বা আৰু তাৰ পৰা ওলাই নোযোৱা মানে তাতে থাকিবা। আৰু ঘৰত সোমাওঁতে তেওঁক মঙ্গলবাদ কৰিবা, আৰু সেই ঘৰ যদি যোগ্য হয় তেন্তে তোমালোকৰ কুশল তাৰ ওপৰত থাকক, কিন্তু যদি যোগ্য নহয় তেন্তে সেই কুশল তোমালোকলৈ উলটি আহক। আৰু যিকোনোৱে তোমালোকক গ্ৰাহ্য নকৰে আৰু তোমালোকৰ বাক্যও নুশুনে সেই ঘৰ বা নগৰৰ পৰা ওলাই যাওঁতে তোমালোকৰ ভৰিৰ ধূলিও জোকাৰি পেলাবা। মই তোমালোকক স্বৰূপকৈ কওঁ, মহাবিচাৰৰ দিনা সেই নগৰৰ ডকাতকৈ চদুম আৰু ঘুমুৰা দেশৰ ডকা সহিবলৈ লঘু হ'ব। চোৱা, ৰাং কুকুৰৰ মাজলৈ মেৰ স্বৰূপ তোমালোকক মই পঠাইছোঁ, এই হেতুকে তোমালোক সাপৰ দৰে ঠেঙৰ আৰু কপৌ নিচিনা সোজা হোৱা, কিন্তু মানুহলৈ সাৱধান হোৱা, কিয়নো তোমালোকে বিচাৰ সভাত তোমালোকক সোধাই দিব আৰু তেওঁবিলাকৰ নামঘৰবোৰত তোমালোকক কোবাব। দেশাধিপতি আৰু ৰজাবিলাকৰ আগলৈ তেওঁবিলাক আৰু পৰজাতিবিলাকলৈ হাইকৰ্তে মোৰ কাৰণে তোমালোকক নিয়া হ'ব, কিন্তু যেতিয়া তোমালোকক সোধাই দিব তেতিয়া কেনেকৈ বা কি কথা ক'ব লাগে তালৈ চিন্তিত নহ'বা, কিয়নো কি কথা ক'ব লাগে তাক সেই মুহূৰ্ততে তোমালোকক দিয়া হ'ব, কিয়নো সেই কথা কওঁতা তোমালোক নোহোৱা, কিন্তু তোমালোকৰ পিতৃৰ আত্মাইহে তোমালোকৰ অন্তৰত কওঁতা। ককায়েকে ভায়েকক আৰু ভায়েকে পুতেকক মৰণলৈ সোধাই দিব আৰু সন্তানবিলাকে মাক বাপেকৰ অহিতে উঠি তেওঁলোকক বধ কৰাব আৰু মোৰ নামৰ কাৰণে তোমালোক সকলোৱে ঘৃণাৰ পাত্ৰ হ'বা, কিন্তু যিজনে শেষলৈকে খহি থাকে সেইজনে পৰিত্ৰাণ পাব। যেতিয়া এখন নগৰত তোমালোকক তাৰণা কৰে তেতিয়া আনখনলৈ পলাই যাবা। মই তোমালোকক স্বৰূপকৈ কওঁ, তোমালোকে ইছৰাইলৰ সকলো নগৰ ফুৰি এঠুৱাৰ আগেয়ে মানুহৰ পুত্ৰ আহিব। গুৰুতকৈ শিষ্য ওপৰ নহয়, প্ৰভুতকৈ দাসো ওপৰ নহয়, শিষ্য নিজৰ গুৰুৰ আৰু দাস নিজৰ প্ৰভুৰ তুল্য হ'লেই তাৰ যথেষ্ট। তেওঁবিলাকে যদি ঘৰৰ গৰাকীকে বেলচবু বুলিলে তেন্তে তেওঁৰ পৰিয়ালক কিমান অধিক বুলিব। এতেকে তোমালোকে তেওঁবিলাকলৈ ভয় নকৰিবা, কিয়নো যি প্ৰকাশিত নহ'ব এনে কোনো ঢাকি থোৱা বস্তু নাই আৰু যি জানিব পৰা নহ'ব এনে লুকুৱা বস্তু নাই। আন্ধাৰত মই তোমালোকক যি কওঁ তাক তোমালোকে পোহৰতে ক'বা, কাণত যি শুনা তাক ঘৰৰ ওপৰৰ পৰা ঘোষণা কৰিবা, আৰু যিবিলাকে শৰীৰক বধ কৰে আত্মাক বধ কৰিব নোৱাৰে তেওঁবিলাকলৈ ভয় নকৰিবা, কিন্তু যিজনাই আত্মা আৰু শৰীৰ এই দুয়োকো নৰকত নষ্ট কৰিব পাৰে তেওঁলৈকে ভয় কৰিবা। দুয়োঠা ঘৰ চিৰিকা এপইচালৈ নেবেচেনে, তথাপি তোমালোকৰ পিতৃৰ অনুমতিৰ বিনে সেইবোৰৰ এঠিও মাটিত নপৰে। তোমালোকৰ মূৰৰ আঠাইবোৰ চুলিও গণা হৈছে, এই হেতুকে ভয় নকৰিবা, তোমালোক অনেক ঘৰ চিৰিকাতকৈ বহুমূলীয়া। এতেকে মানুহৰ আগত যিকোনোৱে মোক স্বীকাৰ কৰে স্বৰ্গত থকা মোৰ পিতৃৰ আগত ময়ো তেওঁক স্বীকাৰ কৰিম, কিন্তু মানুহৰ আগত যিকোনোৱে মোক অস্বীকাৰ কৰে স্বৰ্গত থকা মোৰ পিতৃৰ আগত ময়ো তেওঁক অস্বীকাৰ কৰিম। মই পৃথিৱীত শান্তি দিবলৈ আহিলোঁ, ইয়াক নাভাবিবা, শান্তি দিবলৈ নহয় কিন্তু তৰোৱাল দিবলৈহে আহিলোঁ। বাপেকৰ বিৰুদ্ধে পুতেকৰ, মাকৰ বিৰুদ্ধে জীয়েকৰ, শাহুৱেকৰ বিৰুদ্ধে বোৱাৰীয়েকৰ ভেদ জন্মাবলৈহে আহিলোঁ।
আৰু মানুহৰ নিজৰ পৰিয়ালেই তেওঁৰ শত্ৰু হ'ব। যিকোনোৱে নিজৰ পিতৃ বা মাতৃক মোতকৈ অধিক প্ৰীতি কৰে তেওঁ মোৰ যোগ্য নহয়, আৰু যিকোনোৱে নিজৰ পুতেক বা জীয়েকক মোতকৈ অধিক প্ৰীতি কৰে তেওঁ মোৰ যোগ্য নহয়, আৰু যিকোনোৱে নিজৰ ক্ৰুচ লৈ মোৰ পাছে পাছে নাহে তেওঁ মোৰ যোগ্য নহয়। যিকোনোৱে নিজৰ প্ৰাণ পায় তেওঁ তাকে হেৰুৱাব, আৰু যিকোনোৱে মোৰ নিমিত্তে নিজৰ প্ৰাণ হেৰুৱায় তেওঁ তাক পাব। যিকোনোৱে তোমালোকক গ্ৰহণ কৰে তেওঁ মোকে গ্ৰহণ কৰে, আৰু যিকোনোৱে মোক গ্ৰহণ কৰে তেওঁ মোক পঠোৱাজনাকেই গ্ৰহণ কৰে। যিকোনোৱে ভাৱবাণী বুলি ভাৱবাণীক গ্ৰহণ কৰে তেওঁ ভাৱবাণীৰ পুৰস্কাৰ পাব, আৰু যিকোনোৱে ধাৰ্মিক বুলি ধাৰ্মিকক গ্ৰহণ কৰে তেওঁ ধাৰ্মিকৰ পুৰস্কাৰ পাব, আৰু যিকোনোৱে এই সৰুবিলাকৰ এঠিকে শিষ্য বুলি এবাঠি চেঁচা পানী মাথোন খুৱাই মই তোমালোকক স্বৰূপকৈ কওঁ, তেওঁ কোনো ৰকমেই নিজৰ পুৰস্কাৰ নেহেৰুৱাব।